ওয়েলকাম টু মাই চ্যানেল। আজি মই আপোনালোকৰ ওচৰলৈ আন এটি নতুন ৰেচিপি লৈ আহিছো। হেয়া হৈছে সুজিৰ গোলাপ জামুন। আমি ঘৰতে অতি সহজে সুজিৰ গোলাপ জামুন কেনেকৈনো বনাব পাৰো আহকচোন চাও। সুজিৰ সফট গোলাপ জামুন বনাবলৈ মই প্ৰথমে লৈছো আধা বাটি সুজি, এবাটি চেনি, ঘি লম ডাঙৰ চামুচেৰে 2 চামুচ, গাখীৰ লৈছো 1 গিলাস, দুটা ইলাচি লৈছো আৰু ডাঙৰ চামুচেৰে 2 চামুচ মিল্ক পাউডাৰ লৈছো। প্ৰথমতে মই সুজিখিনি মিক্সিত অলপ গুৰি কৰি লম। সুজিখিনি মই গুৰি কৰি ললো। এইখিনি মই একেবাৰে মিহি কৰি গুৰি কৰি লোৱা নাই, কেৱল সামান্য গুৰি কৰি লৈছো। এতিয়া সুজিখিনি মই 2 মিনিট মান ভাজি লম। সুজিখিনি একেবাৰে লো ফ্লেমত ভাজি ল'ব। সুজিখিনি মোৰ ভজা হৈ গল। এতিয়া এইখিনি বেলেগ এটা পাত্ৰত লৈ লম আৰু এই একেটা কেৰাহীতে ঘি আৰু গাখীৰ গিলাস দি দিম। এইখিনি লো ফ্লেমত সামান্য গৰম হ'বলৈ দিম। এতিয়া ইয়াত ভাজি থোৱা সুজি আৰু মিল্ক পাউডাৰ খিনি দি ভালকৈ মিহলি কৰি লম। এইখিনি মই একেৰাহে লো ফ্লেমত লৰাই থাকিম। এয়া চাওক মিশ্ৰণখিনি গোটা মাৰি ধৰিছে। এতিয়া গেছটো অফ কৰি এইখিনি বেলেগ এখন প্লেটত উলিয়াই ল'ম। এতিয়া মিশ্ৰণখিনি হাতেৰে চুব পৰাকৈ অলপ ঠাণ্ডা হ'বলৈ দিম। এইখিনি ঠাণ্ডা হোৱালৈকে মই চেনিৰ চিৰাপখিনি বনাই ল'ম। চেনিৰ চিৰাপখিনি বনাবলৈ গেছত এটা চচপেন দিছো। ইয়াত চেনিখিনি দি দিম। চেনি যোনটো বাতিৰে লৈছিলো সেই একেটা বাতিৰে এবাতি পানী দিম। এতিয়া এইখিনি ভালকৈ উতলিবলৈ দিম। চেনি পানীখিনি অলপ গৰম হলে ইয়াত ইলাচি দুটা দি দিম আৰু এইখিনি লো ফ্লেমত ভালকৈ উতলিবলৈ দিম। চেনিখিনি মোৰ উতল আহি গল। এতিয়া মই গেছটো অফ কৰি দিম আৰু আনফালে মিশ্ৰণখিনি হাতেৰে চুব পৰাকৈ ঠাণ্ডা হৈ গল। এতিয়া এইখিনি 10 মিনিট মান মিহিকৈ মঠি লম। প্ৰথমে মই হাতখনত অলপমান ঘি মুছি লম। এতিয়া এইখিনি মঠি লম। এইখিনি মই একেবাৰে সফট কৰি মাৰি ললো। এতিয়া এইখিনি গোলাপ জামুনৰ আকাৰত গোল কৰি লম। এয়া চাওক মোৰ প্ৰথমটো গোলাপ জামুন বনাবৰ বাবে ৰেডি হৈ গল। এনেকৈ মই বাকিখিনিও বনাই লম।
এয়া মোৰ গোটেইকেইটা গোলাপ জামুন বনাবৰ বাবে ৰেডি হৈ গ'ল। এতিয়া মই কেৰাহী এটাত 1 কাপ ৰিফাইন তেল দিছো। এইখিনি মই লো ফ্লেমত সামান্য গৰম হ'বলৈ দিছো। মন কৰিব তেলখিনি যাতে বেছিকৈ গৰম নহয়। তেলখিনি সামান্য গৰম হৈ গ'ল। এতিয়া ইয়াত গোলাপ জামুনখিনি দি লো ফ্লেমত ৰঙচুৱাকৈ ভাজি ল'ম। আৰু এনেকৈ মাজে মাজে উলুটাই দিম। গোলাপ জামুনখিনি মোৰ ৰঙচুৱাকৈ ভজা হৈ গ'ল। এতিয়া এইখিনি মই চেনিৰ পানীখিনিত দি দিম। এনেকৈ মই গোটেইখিনি বনাই ল'ম। এনেকৈ মই গোটেইকেইটা গোলাপ জামুন 1 ঘণ্টামান চেনিৰ পানীত তিয়াই থৈ দিম। এঘণ্টামান চেনিৰ পানীখিনিত থৈ দিয়াৰ পিছত গোলাপ জামুন কেইটাৰ ভিতৰত চেনিৰ ৰস ভালকৈ সোমাই গৈছে। এতিয়া মই আপোনালোকক এটা ভাঙি দেখুৱাম। এয়া চাওক কিমান ধুনীয়া সফট হৈছে। আপোনালোকেও এনেকৈ ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈ যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিলৈ ইমানেই। বাই বাই ফ্ৰেণ্ডছ।